কোনে গল এয়া মই আৰু ল'ৰা ওলাই গৈছোঁ বজাৰলৈ। বজাৰত মানে অকণমান কাম আছে, আলহী আহিব, দুটা এটা বস্তু কিনিম আৰু লগতে মানে ল'ৰাৰ চুলি কাটিব লাগে, সেইকাৰণে গৈ আছোঁ। মোৰ ল'ৰাৰ লুক এতিয়া এইটো চুলি কাটিলে। হাই, হেল্ল', নমস্তে, নমস্কাৰ, চালাম, হাউ আৰ ইউ অল? হিয়াৰ আই এম ফাইন, মই ভালে আছোঁ আৰু আমাৰ সকলোৱে ভালে আছে। আৰু ৰ'দ বহুত আৰু একেবাৰে ইমানেই মানে ৰ'দ, ছানি ডে ফুল। আৰু নিশ্চয় আপোনালোকে লাষ্ট ব্লগ চালে আৰু কেনেকৈ লাগিল কমেণ্টত জনাব। আৰু আজিও এটা ব্লগ আপলোড কৰিম, চাই থাকিব, ভাল লাগিলে নিশ্চয় ক'ব, মোৰ ভাল লাগিব। আৰু যিসকলে চাই কিন্তু ছাবস্ক্ৰাইব নকৰে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব যেন। অ'কে, বি ইন দ্য ব্লগ, মোৰ লগত আপোনালোকে থাকক আৰু চাই থাকক মই কি কৰি আছোঁ। আজিও আলহী আছে মোৰ আৰু ভাল লাগিব চালে। অ'কে, এয়া মই আধা কাম কৰি বাহিৰলৈ যাব লগা হ'ল আৰু এতিয়া এয়া কামখিনি সম্পূৰ্ণ কৰোঁ, এই ৰুমটো চাফা কৰি দিওঁ আৰু তাৰপিছতহে মোৰ বাকী কাম আৰম্ভ হ'ব। কিয়নো আধা কাম কৰি গ'লোঁ মানে এওঁ বহুত ৰাতিলৈকে কামতে আছিলে আৰু দেৰিকৈ উঠিছে, আমি ওলাই গুচিয়ে গ'লোঁ তেতিয়ালৈকে, আৰু সেইকাৰণে মোৰ আধা কাম থাকি গ'ল, তেওঁ ইয়াতে শুৱে সেইকাৰণে। এয়া মই বাকীখিনি কাম কৰি আহি এতিয়া দালি বহাই দিম, বইল কৰি দিম, তাৰপিছত হোৱাৰ লগে লগে মই তেল মাৰিম। দালিত মই চিম্পল তেল মাৰিছোঁ, মচুৰ দালি আৰু চিম্পলভাৱে তেল মাৰিছোঁ, হেৰি দিছোঁ, নৰসিংহ দিছোঁ আৰু নৰসিংহ দিলে দালি খাবলৈ সঁচাকৈ ভাল লাগে, হয়নে? আৰু এয়া মই মাংসৰ কাৰণে যোগাৰ কৰিছোঁ, যিবোৰ মচলা মাংসত লাগে সেই সকলো দিছোঁ আৰু এয়া অকণমান মিট মচলাও আছিলে তাকো দি দিলোঁ, কিয় খাবলৈ যেন ভাল লাগিব। আৰু এইফালে দালি উতলি গ'ল, তেল মাৰোঁতে অকণমান সময় মই তেল মৰাৰ পিছত বহাই থওঁ, এয়া মোৰ দালি হ'ল। আৰু এইফালে মই কেৰাহী আকৌ তুলি দিছোঁ, চৌকাত অকণমান হিং দিছোঁ, মই হিং দিয়ে আৰু এয়া ফ্ৰাই কৰিছোঁ, পিঁয়াজ দিছোঁ, পিঁয়াজ ভালকৈ হেৰি হৈ যাওঁতে ৰঙা অকণ অকণ ৰঙা মানে অলপ ভালকৈ ভজাৰ পিছত মচলাকণ দি দিছোঁ আৰু মচলা ভালকৈ ভাজি হ'লে এনেকৈ তেল শুকাই যোৱাৰ লগে লগে মই মাংসকণ দি দিছোঁ। মাংস খুব ধুনীয়াকৈ ফ্ৰাই হ'ব লাগে, এতিয়া দেখিছে বহুত কোমল টাইপৰ হৈ আছে। আৰু এয়া মই নিমখ দি দিলোঁ, নিমখটো মই এইটো সময়তে দিওঁ আৰু মাংস একেবাৰে পূৰা ফ্ৰাই ফ্ৰাই হ'লেহে মই পানী চানি দিওঁ। আৰু পানী দি অকণমান মই ভাজোঁৱেই, তৰকাৰী বনাওঁৱেই অকণমান এনেকুৱা থিৰ কৰি আৰু এনেভাৱে ঢাকি ঢাকি সিজাই
সেয়া মাংসকণ অকণমান ভাজ খোৱা যেন হোৱাৰ লগে লগে মই আলু দি দিছোঁ। মানে আমাৰ যি আলহী আহিব তেওঁলোকৰ মাজত আলু খোৱা মানুহ ভাল আছে, সেইকাৰণে মই তেনেকৈ দিলোঁ। আৰু এয়া কফি, মই ভণ্টি এজনী আহিছে, মই তেওঁৰ কাৰণে কফি বনাইছোঁ আৰু মই তেওঁ কফি খাম বুলি কওঁতে মই বনাই দিলোঁ। ময়ে সুধিছিলোঁ আৰু ভাল পায় তেওঁ খালে। আৰু এয়া মোৰ মাংসকণো ভাজি আছোঁ হৈ আছে। এয়া মাংসকণ হৈ গৈছে আৰু মই গৰম মছলা দিলোঁ আৰু অকণমান সময় লৰচৰ কৰি মাংসকণ কাঁচা ঢাকি দিম। এয়া আমাৰ বৌ হেল্প কৰিছে মোক আৰু এয়া ল'ৰা ছোৱালী খাবলৈ দিছোঁ। আমাৰ ল'ৰা ইয়াত নাই, সি বেলেগ কামত গ'ল আৰু দাদাৰ ল'ৰা ছোৱালীক দিলোঁ, বহিছে, তেওঁলোকে ভাত খাইছে। তেওঁলোক খোৱাৰ পিছত আমি খাম আকৌ। এয়া আমাৰ খোৱা বোৱা হৈ আছে, ডিছকাশ্যন হেভি ডিছকাশ্যন চলি আছে আৰু আমি খায়ো আছোঁ। লগতে আমাৰ বহুত ধুনীয়া ধুনীয়া কথা ওলাইছে আৰু ভাল লাগিছে। সামৰিলোঁ সকলো, খানা পিনা খোৱা হ'ল, গোটেই চাফা তফা কৰিলোঁ, আলহী খালে গ'লগৈ আৰু এতিয়া মই সকলো শেষ কৰিলোঁ আৰু আপোনালোককো আপোনালোকৰ পৰাও বিদায় লওঁ বুলি ভাবিলোঁ। ৰেচিপি তেনেকৈ দিয়া হোৱা নাই, কেনেকৈ বনালোঁ আৰু মোৰ ষ্টাইলত একদম চিম্পল বনাইছোঁ আজি, কিয়নো ৰ'দ বহুত বেছি আৰু বহুত বেছি গৰম। মানে খোৱাটো কম মছলাৰ হ'লে বা মানে আৰু বহুত সময় চৌকাত নাথাকিলেই ভাল আৰু সেইকাৰণে মই তেনেভাৱে বনালোঁ। চ' প্লিজ যদি ভাল পায় মোৰ, অকণমানো যদি কিবা এটা ভাল লাগে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ কৰিব আৰু যিসকল ৰোল কৰি গুচি যায় মই অনুৰোধ কৰোঁ তেওঁলোক যাতে ছাবস্ক্ৰাইব কৰি দিয়ে। অ'কে, আৰু এতিয়া কি বুলি কওঁ, বিদায় লওঁ, নেক্সট ব্লগত আকৌ লগ পাম। থেংক ইউ ফৰ ৱাচিং মি এণ্ড থেংক ইউ যে আপোনালোক সদায় মোৰ লগত আছে, যিসকল মোৰ লগত আছে আৰু যিসকল মাজে মাজে আহে তেওঁলোককো ধন্যবাদ। এটলিষ্ট মাজে মাজে আহে, কিন্তু প্লিজ আহিব, চাব, মোৰো ভাল লাগিব। থেংক ইউ, বাই দেন ফৰ টুডে, হেভ এ নাইচ ইভিনিং এণ্ড আই উইল চি ইউ টুমৰ'।